অসমেঘালয় সীমা সমস্যাক লৈ হামৰেণতো বৈঠক অনুষ্ঠিত হয়। পশ্চিম কাৰ্বি আংলং জিলাৰ সীমা সমস্যাক লৈ এই বৈঠক অনুষ্ঠিত হয়। হামৰেণৰ উপায়ুক্ত কাৰ্যালয় সভাগৃহত অনুষ্ঠিত হয় গুৰুত্বপূৰ্ণ বৈঠক। বৈঠকত অংশগ্ৰহণ পশ্চিম কাৰ্বি আংলং জিলাৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক, মেঘালয়ৰ পশ্চিম জয়ন্তীয়া হিলছৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকো উপস্থিত থাকে বৈঠকত। আমাক অধিক জনাব প্ৰণৱ শৰ্মাই। অসমৰ পশ্চিম কাৰ্বি আংলং জিলা আৰু মেঘালয়ৰ মাজত যি সীমা বিবাদ চলি আছিলে, সেই সীমা বিবাদ সমাধান করার উদ্দেশ্যে আজি হামৰেণৰ যি জিলা উপায়ুক্ত কার্যালয় আছে, জিলা উপায়ুক্ত কার্যালয় সভাগৃহ ইতিমধ্যে পশ্চিম কার্বি আংলং জেলার আরক্ষী অধীক্ষক উপায়ুক্ত আৰু পশ্চিম জয়ন্তীয়া হিলছৰ আরক্ষী অধীক্ষক উপায়ুক্তর মাজত এক রুদ্রতার বৈঠক অনুষ্ঠিত হয়ে গেছে। আর সেই সন্দর্ভত কিছু আমি কথা পাতবল আরক্ষী অধীক্ষকর ওসর আছো যে কি কম স্যার, কেন ধরনের আপনার পরিকল্পনা থাকবে না? আপনাদের গম পাইছে যে এই রিসেন্টলি যেটু শিলচর আর মানে হেরির লগত মিজোরামের লগত যেটু ঘটনা হয়েছিল, তার পিছত আমিও হেরি করেছিল যে আমি ডিসকাশন করেছিল যে আমি দুটা স্টেটর মাজত বর্ডার হেরিয়া আমার যথেষ্ট পরি যায়, কারণে আমি যাতে আমার এইখানে এরিয়া কোনো অপ্রীতিকর ঘটনা হব নয় সেইটার কারণে আমি আজি মিটিং হয়েছে আমার ডিসি এসপি আর ইহতর ডিসি এসপি ওয়েস জয়ন্তীয়া হিলস ডিস্ট্রিক্ট। তো আমি আজি আর ভালকে ডিসকাশন করেছো যে যাতে আমার ইয়াত কোনো অপ্রীতিকর ঘটনা হব নয়, এই উদ্দেশ্যে আপনাদের আজি এই মিটিং করেছে, সেই উদ্দেশ্য হয়তো সফলতা লাভ করব নাকি? না, সেইটো হেৰি হলে আমি যথেষ্ট লাভ করব সক্ষম হব বলে আমি ভাবো, কারণ আমি দুটা ডিস্ট্রিক্ট এরিয়াত যে বর্ডারিং এরিয়ার আছে তেওঁলোকে মানে মেঘালয় মেঘালয় বুঝাই দিব, অল্প হেৰি করব লাগিব। আমিও আমার সাইডত আমার হেৰি মানুহবিলাক আমি বুঝাবলৈ দায়িত্ব লৈছোঁ যাতে হেৰি নহয়, কারণ কিছুমান ক্রিমিনেল মাইন্ডেড মানুহবিলাকে কিছু এডভান্টেজ লব পাৰে, কারণ আপনাদের দেখিছে আমার এই ওয়েস্ট জয়ন্তীয়া হিলস আর মানে মেঘালয়ের যে বর্ডারিং আছে তার আমার মিক্স পপুলেশন আছে, এইফালে ওইফালেও ইহতর মানুষ আছে, আমারও মানুষ আছে, গতি পাবলিকবিলাক তো পিপলবিলাক তো আরাম নর্মেলি যে আছে, কিন্তু তাত ইহতে যে মানে পিসফুলি হেৰি করে আছে, সংহার হেৰি করে আছে, তাতে কিছু ক্রিমিনেল মাইন্ডেড মানুষবিলাকে এডভান্টেজ লৈ পেলাই তাত কিছু ক্রিয়েট অপ্রীতিকর ঘটনা করব কারণে হেৰি করব পারে। তো এইবিলাক স্যার একটা কথা জানিব বিচাৰিছো যে মেঘালয়ের আগ্রাসন চলি আছে নাকি এটা পশ্চিম কার্বি আংলং? না, সেইটো আমি এটা খব নোৱাৰো, কারণ এতিয়ালৈকে আমি তেনেকা খবর পোৱা নাই বা আমার নজরত অহা নাই। আজি মিটিংত এইটোৱে সিদ্ধান্ত হৈছে যত যেনেকা আছে তেনেদৰে থাকিব, হয় আগত যেনেকা আছে তেনেকা স্টেটাস মেইনটেইন কৰিব যাতে কোনো লয়েন অর্ডার, বেসিক্যালি আজির মিটিংটো হল কি লয়েন অর্ডার যাতে হেৰি নহয়, কারণ আমি মেইনলি চাম যে ডিসি এসপি বিলাকে খালি লয় এন্ড অর্ডারটোহে চাম। আর কথা জানিব বিচাৰিছো স্যার, যেহেতু দেখা গৈছে পরহি দিনা এটা অপ্রীতিকর পরিস্থিতির সৃষ্টি হয়েছে, কোনোবাই কৈ আছে মেঘালয়ের মানুষ আহি পশ্চিম কার্বি আংলং ভূমিত জরিপ চলাব আছে, তেনে ক্ষেত্রে আপনার তাত কি তথ্য আছে? না, একচুয়ালি সেইদিনাখন চাওক তেওঁলোকেও মেঘালয় পুলিশও পেট্রোলিং করে আসে, রিবৈ পুলিশে তো পেট্রোলিং করবলৈ হলে তেওঁলোকে আমার কার্বি আংলং মাজেদি যাব লাগে, অলপমান রাস্তা সোমাব লাগে, ঠিক তেনেকুৱা সময়ৰ এই কার্বি ষ্টুডেণ্ট এসোসিয়েশন আর কিছু সংগঠনে এই হেৰি ওমলাফেৰত মিটিং কৰি আছিলে, কৰি থকা সময়তে যেতিয়া দেখিলে যে তেওঁলোকে আহি আছে এইটো, তাৰপিছত সেই লগত মেঘালয় পুলিশের লগত কথা পাতি তেওঁলোকক ক'লে যে আমাৰ এইফালে আহিব নালাগে এতিয়া, কারণ আমিও মিটিং চিটিং ফাটি আছো। এইটোৱেই কথা যে তেওঁলোকে জরিপ চলাব অহা নাছিলে, টহল দিবলৈ আহিছে যাতে সীমান্তত কোনো ধৰণৰ অপ্রীতিকৰ নহয়? নাই নাই, তেওঁলোকে তেনেকা হেৰি জরিপ চলাব অহা নাই, তেওঁলোকে পেট্রোলিং কৰি আছিলে। চীনৰ ষড়যন্ত্ৰৰ বাবে গভীৰ সংকটৰ সন্মুখীন হৈছে এতিয়া অসমৰ চাহ উদ্যোগ। দেশৰ ৰপ্তানি ব্যৱস্থাটো প্ৰভাৱিত কৰিবলৈ চীনে ৰচিছে বিশেষ কূটকৌশল। জাহাজেৰে সামগ্ৰী ৰপ্তানি কৰিবলৈ ব্যৱহাৰ কৰা কণ্টেইনাৰৰ কৃত্ৰিম নাটনিৰ সৃষ্টি কৰিছে চীনে। তাৰ ব্যাপক প্ৰভাৱ পৰিছে অসমৰ চাহ উদ্যোগত। কলকাতা, উৰিষ্যাৰ দৰে দেশৰ পূব প্ৰান্তৰ বন্দৰসমূহত ব্যাপক নাটনি হৈছে কণ্টেইনাৰৰ। চীনে বহু কণ্টেইনাৰ এই বন্দৰসমূহৰ পৰা লৈ গৈ নিজৰ বন্দৰসমূহত জমা কৰি থৈছে। কণ্টেইনাৰৰ অভাৱৰ বাবে বিশাল পৰিমাণৰ অর্ডার থকার পিছতো অসমৰ বহু চাহ বাগিচার চাহ এবার রপ্তানি করবলৈ সক্ষম হওয়া নাই। ইরান, আমেরিকার দরে বিদেশী রাষ্ট্রৰ পৰা বহু অর্ডার থকার পিছতো অসমৰ পৰা চাহ রপ্তানি কৰিব পৰা নাই। চাহ উদ্যোগীসকলে সরকারক বিষয়টো অবগত কৰি দেশৰ পশ্চিম প্ৰান্তৰ বন্দৰসমূহৰ পৰা চাহ রপ্তানি ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছে। আফ্ৰিকাৰ দেশসমূহৰ লগতে বাণিজ্য চলা দেশৰ পশ্চিম প্ৰান্তৰ বন্দৰসমূহত কিছু সংখ্যক কণ্টেইনাৰ আছে। চীনে এনেধৰণে কণ্টেইনাৰসমূহ জমা কৰি থৈ কৃত্ৰিম নাটনি সৃষ্টি কৰি ভাৰতৰ ৰপ্তানি ব্যৱস্থাটোক প্ৰভাৱিত কৰাৰ ষড়যন্ত্ৰ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে ভারতীয় চাহ বোর্ডের অধ্যক্ষ প্রভাত কমল বেজবরাই। লক্ষ্য করছো যে এনে যা মানে চাহ কিনে যত ঘর খায়
তেনেকুৱা ডিমান্ড মানে তেনেকুৱা অফটেকটো কমি গ'ল আগতকৈ এইবিলাক বছৰত। সেইকাৰণে এপিনে এপিনে আমাৰ প্ৰডাকশ্যন কম, ইপিনে আমাৰ ডিমাণ্ড কম হোৱাৰ কাৰণে দাম কম, এক্সপৰ্ট নাইকিয়া হ'ব একেবাৰে, কণ্টেইনাৰ নাই কলিকতা ইষ্টাৰ্ণ পৰ্টবোৰৰ পৰা হালদিয়া কলিকতা কণ্টেইনাৰ এভেইলেবিলিটি একেবাৰে নাই। চাহটো কণ্টেইনাৰৰ ভিতৰত সোমোৱাই ইয়াৰ পৰা পঠায়, কণ্টেইনাৰবোৰ কিবা কাৰণত নাইকিয়া হৈ গ'ল। আমি শুনিছোঁ যে চাইনাই সব কণ্টেইনাৰবোৰ লৈ পেলাই তেওঁলোকৰ কিবা কব্জা কৰি ৰাখিছে, কি উদ্দেশ্যত ক'ব নোৱাৰোঁ, হয়তো বিশেষকৈ আমাক অপকাৰ কৰিবৰ কাৰণেই কৰিছে নেকি, কাৰণ মানে এই ইষ্টাৰ্ণ ছাইডৰ পৰা কণ্টেইনাৰবোৰ নাইকিয়া হৈছে, ৱেষ্টত অলপ আছে, নাভা সেৱা বোলা পৰ্ট এটা আছে বম্বেৰ ওচৰত আৰু কান্দলা পৰ্টো আছে গুজৰাটত, সেই জেগাবোৰত অলপ কণ্টেইনাৰ এভেইলেবিলিটি এটা আছে, কিন্তু ইয়াত নাই, মানে কলিকতা হালদিয়া এইবোৰত একেবাৰে নাই। ৰাজ্যৰ চাহ উদ্যোগটো জীয়াই থকাৰ বাবে সংগ্ৰাম কৰিবলগীয়া হৈছে পৰিস্থিতিৰ সৈতে। চাহৰ মূল্য উৎপাদন ব্যয়ৰ তুলনাত যথেষ্ট হ্ৰাস পোৱাৰ বাবে চাহ উদ্যোগলৈ ভাবুকি আহিছে বুলিও এক প্ৰেছ বিজ্ঞপ্তিযোগে মন্তব্য কৰিছে নৰ্থ ইষ্টাৰ্ণ টি এছ'চিয়েচন চমুকৈ নেতাৰ উপদেষ্টা বিদ্যানন্দ বৰকাকতীয়ে। বিজ্ঞপ্তিটোত বৰকাকতীয়ে উল্লেখ কৰিছে যে এফালে উৎপাদিত চাহৰ মূল্য প্ৰতি কিলোগ্ৰামত 44.19 টকা হ্ৰাস পাইছে, যি হাৰত বিগত বৰ্ষৰ তুলনাত প্ৰায় 18% কম। আনফালে আকৌ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি আৰু অন্যান্য আনুষাংগিক কাৰণত চাহৰ উৎপাদন ব্যয় বৃদ্ধি পাইছে। চাহ শ্ৰমিকৰ দৈনিক মজুৰি পূৰ্বৰ 167 টকাৰ পৰা 205 টকালৈ বৃদ্ধি কৰাৰ ফলত প্ৰতি কিলোগ্ৰাম চাহৰ উৎপাদন ব্যয় 25 টকা পৰ্যন্ত বৃদ্ধি পালে। আকৌ ৰাসায়নিক সাৰ, কীটনাশক ঔষধ, ডিজেল, প্ৰাকৃতিক গেছ, কয়লা আৰু পৰিবহণ ব্যয় বৃদ্ধি পোৱাত প্ৰতি কিলোগ্ৰাম মেটি অৰ্থাৎ চাহৰ উৎপাদন ব্যয় 7 টকাকৈ বাঢ়িল। এই সকলোবোৰ দিশৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ চাহ উদ্যোগত এক ব্যাপক ৰূপত নেতিবাচক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। একেটা প্ৰেছ বিজ্ঞপ্তিযোগে নৰ্থ ইষ্টাৰ্ণ টি এছ'চিয়েচনৰ অধ্যক্ষ সুনীল জালানে উল্লেখ কৰা মতে গুৱাহাটী চাহ নিলাম কেন্দ্ৰত বিগত বৰ্ষৰ তুলনাত চলিত বৰ্ষত বিক্ৰী নোহোৱাকৈ থকা মেট্ৰিৰ পৰিমাণ প্ৰায় দুগুণ বেছি। চমুকৈ নেতাৰ উপাধ্যক্ষ কমল জালানে বিজ্ঞপ্তিটোত উল্লেখ কৰি কয় যে চলিত বৰ্ষত জানুৱাৰী মাহৰ পৰা জুন মাহলৈ অসমত মুঠ চাহৰ উৎপাদন 41 মিলিয়ন কিলোগ্ৰামতকৈ কম, যিটো 2019 বৰ্ষৰ তুলনাত 19% হ্ৰাস পাইছে। উৎপাদিত চাহৰ বজাৰ মূল্য বৃদ্ধি নাপালে ক্ষুদ্ৰ চাহ খেতিয়ক আৰু চাহ উদ্যোগৰ সৈতে জড়িত সকলোৱে বিপদত পৰিব বুলি মন্তব্য কৰে নেতাৰ উপদেষ্টা বিদ্যানন্দ বৰকাকতীয়ে।